দেশপ্ৰেমমূলক গীত পৰিৱেশন কৰি প্ৰতিগৰাকী বীৰ শ্বহীদলৈ শ্ৰদ্ধাঞ্জলি ভট্টদ্ৰৱা বিধায়িকা আঙুৰলতা ডেকাৰ। আজি 74 সংখ্যক স্বাধীনতা দিৱস সমগ্র ভারতবর্ষৰ লগতে ভট্টদ্ৰৱা বিধায়িকা আঙুৰলতা ডেকাই পতাকা উত্তোলন কৰি প্ৰতিগৰাকী বীৰ শ্বহীদৰ লগতে প্ৰতিগৰাকী কোভিড যোদ্ধালৈ বিধায়িকা গৰাকীৰ শ্ৰদ্ধা আৰু উৎসাহ জনায়। সকলো বীৰ শ্বহীদলৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছো। মেৰে বতন কে লোগো জৰা আখ মে ভৰ লো পানী, জো শ্বহীদ হুৱে হে উনকি জৰা য়াদ কৰো কুৰবানী, তুম ভুল না যাও উনকো ইসলিয়ে সুনো য়ে কাহানী, জো শহীদ হুয়ে হে উনকি জরা য়াদ করো কুরবানী। জয় হিন্দ। বটদ্রপার প্রাদিলার হোসেন রিপোর্ট, অসম টুডে।